Hello guys, welcome to my YouTube channel. আজি আকৌ এটা নতুন ব্লগ লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ। আজি যেহেতু বিশ্বকৰ্মা পূজা, সৰ্বপ্ৰথমে সকলোকে বিশ্বকৰ্মা পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু আজিৰ দিনটোত মই কি কৰোঁ আৰু ক'ৰবাত যোৱাৰ প্লেনো আছিলে, কিন্তু এতিয়া ইমান বৰষুণ দিছে, ইয়াত মই দেখাইছোঁ। ৰাতিপুৱাৰ পৰা মানে ইমানেই বৰষুণ দি আছে, একদম মানে ওলাই যোৱাৰ মানে একদম কথা ভাবিবই নোৱাৰে, ইমানেই বেছি বৰষুণ দি আছে। ওলাই যোৱাৰ প্লেন আছিলে, বৰষুণটো যদি কমে তেতিয়া বাৰু ওলাই যাম বুলি ভাবিছোঁ আৰু আপোনালোককো লৈ যাম, আপোনালোকো দেখাম ক'লৈ যাওঁ, তো ঘৰতে কি কৰোঁ আৰু বাহিৰতে ওলাই গ'লেনো ক'লৈ যাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তো ব'লক আজিৰ ব্লগটো ষ্টাৰ্ট কৰোঁ। বিশ্বকৰ্মা পূজা বুলি আমাৰ ঘৰত তেনেকৈ বিশেষ একো পূজা নাথাকে। মায়ে এতিয়া ভিতৰত চাকি জ্বলাই প্ৰাৰ্থনা কৰি মেলি এতিয়া কাৰ্কেইখনক অলপমান পূজা কৰি দিছে, সিমানেই। তাৰপিছতে ঘৰৰ ওচৰৰ সৰু সৰু ল'ৰা ছোৱালী কেইটামানক মাতি এটা পুৰি খুৱাব আমাৰ ঘৰতে। তো সেনেকৈয়ে বিশ্বকৰ্মা পালন কৰিব আমি। বিশেষ পূজা বুলি নাথাকে আৰু এনেকৈ সৰু সুৰাকৈ পালন কৰা হয়। আৰু এইখন গ্ৰীণখন হ'ল ধুনৰ স্কুটি আৰু এইখন য়েল্ল'খন হ'ল মোৰ স্কুটি, দুইখন একেলগে ভাই ককাই ভাই। আৰু এইফালে বৰষুণ দি আছে, পূৰা বৰষুণৰ চাউণ্ডটো আহি আছে, একদম বহুত ডাঙৰকৈ বৰষুণ আহি আছে। এতিয়া গা ধুই মেলি আহিলোঁ আৰু এইফালে বনাই আছে পল্লৱীয়ে ৰুটি। আজিও আছে আমাৰ লগত পল্লৱী। আৰু এইফালে মই এতিয়া চব্জিটো বনাম, তো পটাপট বনাই মেলি খাই লওঁ। বৰষুণটো অকণমান এৰিছে, যদি এৰে তেতিয়াহ'লে ওলাই যাম। মোৰ বনাই মেলি হৈ গ'ল, এইজনী বনায়ে হোৱা নাই এতিয়ালৈকে। তই ৰুটিটো চাইজটো দেখাই দে নাইবা, প্লিজ কেনেকৈ দেখা, এইটো সৰুটো দেখাই নাই, কৈ দেখা। কেনেকুৱা লাগিলে খাই? খাই কেনেকুৱা পালে? পাৰিছোঁ না বনাব? কেইটা খালি এতিয়ালৈকে? এতিয়ালৈকে 5টা খালে আৰু খাবলৈ আছে। খাই বৈ হৈ গ'ল, এতিয়া কপাল ভাল, অকণমান ৰ'দ ওলাইছে আৰু ময়ো যাবলৈ ওলাইছোঁ এতিয়া। আৰু তাইও যাবলৈ মন আছিলে, কিন্তু মই নিনিও তাৰপিছত গাড়ীখন উলিয়াই দিম বুলি ভাবিছিলোঁ। অকণমান বতৰটো যে বেয়া, বোকাৰ কাৰণে দেউতাই নিদিলে, বোকা লাগিব সেইবুলি নিদিলে, গাড়ীখনত বোকা লাগিব বুলি নিদিলে। গাড়ীখনতে দেখাওঁ অকণমান মালা লগালোঁ এতিয়া। আৰু এইখন ধুনকাই স্কুটিখন, আৰু এইখন মোৰখন। আৰু মোৰ স্কুটিখনৰ নাম এটা আছে, নামটো হ'ল য়েল্ল' বাটাৰফ্লাই মানে পখিলি। আৰু এই ওপৰতে উঠি মই উৰি থাকোঁ যেতিয়া, আৰু য়েল্ল' কাৰণে য়েল্ল', সেইকাৰণে তাইৰ নামটো হ'ল য়েল্ল' বাটাৰফ্লাই। আৰু এইখন বৰষুণৰ সাৰথি, ৰ'দৰ সাৰথি নহয় বাৰু, বৰষুণৰহে সাৰথি। এইখন বৰষুণ দিলেহে ওলাই যায়, এখন কেতিয়াবা কাটচিত ওলাই যায়। আৰু বাকী সেইখনেই চলাই কমফৰ্ট পাওঁ। আৰু মই বোলে ওলালোঁ, তাৰপিছত তাত গৈ পেলাই নি আপোনালোকক দেখাম আমাৰ চেণ্টাৰ। এতিয়া মই চেণ্টাৰ যাবলৈ ওলাইছোঁ, চেণ্টাৰত কেনেকৈ পূজা পাতিছে আপোনালোকক দেখাম। তো বলক যাওঁ আমি। এতিয়া চেণ্টাৰ পালোহি, বেছি মানুহ থাকিলে ব্লগ বনাব লাজো লাগে নহয়। আৰু এতিয়া মই চেণ্টাৰ পালোহি, ইয়াতে বেছি মানুহ নাই বাৰু, আহি আছে গৈ আছে। আৰু এইটোৱে আমাৰ চেণ্টাৰ, ইয়াতে পূজা পাতিছে। ইয়াতে মূৰ্তি অনা নাই যদিও সৰু সুৰাকৈ অনুষ্ঠুপেকৈ পাতিছে ইয়াতে পূজা। আৰু এতিয়া মই প্ৰসাদ খালোঁ, খাই বৈ ইয়াতে বহি আছোঁ। বেলেগ মানুহ আছে, কিন্তু দেখাব বেয়া পাইছোঁ আৰু লাজো লাগিছে দিয়কচোন। এতিয়া ইয়াতে খালোঁ মেলিলোঁ, এতিয়া ঘৰত যাওঁ। বেছি মানুহ নাছিলে বাৰু মই আহোঁতে, এতিয়া আহি আছে গৈ আছে। চাই লওঁ ধুনৰ ঘৰটো সোমাব পাৰোঁ, নহ'লে ডাইৰেক্ট ঘৰত যাম। আৰু এতিয়া ঘৰ আহি পালোহি। বিশেষ একো দেখাব নোৱাৰিলোঁ বাৰু আজি ব্লগটোত, ইমান স্পেচিয়েল কিবা নাছিলেও, হ'লেও গধূলিকৈ এটা ৰেচিপিকে দেখাম। তো ৰেচিপিটোকে চাওক আপোনালোকে, ভাল পালে জনাব কমেণ্টত। এতিয়া আমি এটা বহুত টেষ্টি ৰেচিপি বনাব গৈ আছোঁ। তাৰ কাৰণে আমি এটা বাতিত এটা এগ ভাঙি ল'লোঁ। এতিয়া আমি ইয়াত পিঁয়াজ আৰু জলকীয়া, কেঁচা জলকীয়া এড কৰিছোঁ। আপোনালোকে বেলেগ চব্জি এড কৰিব পাৰে, কিন্তু এতিয়া মোৰ ওচৰত একো চব্জি নাই কাৰণে অকল মই পিঁয়াজ ইয়াত এড কৰিছোঁ।
তাৰ পাছতে ইয়াত অলপমান নিমখ দিলোঁ অমলেট নহয় আৰু দিম বস্তু চাই থাকক তাৰ পাছতে ইয়াত মই এড কৰিছোঁ বেচন আপোনালোকে আটাও এড কৰিব পাৰে কিন্তু আটা এতিয়া মোৰ ওচৰত নাই মানে একোৱেই নাই মানে মোৰ ওচৰত অকল বেচন আছে বেচন দিও কৰিব পাৰে এতিয়া বেচনটো আমি ইয়াত দিলোঁ দি পেলাই ভালদৰে মিক্স কৰিছোঁ আপোনালোকে বেলেগ চব্জি দিব লাগে বেছি যিমান বেছি চব্জি দিয়ে সিমান বেছি টেষ্টি হয় বস্তুটো আমি ভালকৈ মিক্স কৰিলোঁ আৰু অকণমান পানী যদি দিয়ে দিব পাৰে বেছি ডাঠ হৈ থাকিলে অকণমান পানী ইয়াত এড কৰি দিব পাৰে তাৰ পাছতে আমি ভালদৰে ইয়াত মিক্স কৰিম মিক্স হৈ গৈছে এটা আমি পেনখনত তেল গৰম কৰি আমি ইয়াত মিক্স কৰি থোৱা এইখিনি ইয়াত দি দিম এখন বেলেগ শেপহে ল'লাগে দেখোন শেপটো আৰু নিজে মিলাই ল'ব আৰু দেই এখন কি হ'ল বাৰু বনাব কৈছিলোঁ কিবা হ'বগে এতিয়া কিবা যেনে তেনে শেপটো আহিলে আৰু দেই চেচ মই বহুত বেছি লাজ পাইছোঁ গোটেইখিনি ভাগি থাকিলে আগতে বনালে ভাল হয় কিন্তু আজি বহুত বেয়া হ'লেও আৰু আজিলৈ ইয়াতে সামৰিছোঁ দেই বাই বাই বহুত লাজ পাইছোঁ মই